নামটো ক'ব। মোৰ নাম শ্ৰী প্ৰকাশ বৰদলৈ। মই আছিলোঁ মাৰ্গেৰিটা দিহিং চাহ বাগিচাত আৰু মোৰ এটা সময়ত মাটি বাৰী একোৱেই নাছিল, নিজৰ বুলিবলৈ একো নাছিল, নিজৰ বুলিবলৈ মোৰ একো নাছিল। মই মনতে ভাবিছিলোঁ যে মোৰ ইয়াৰ পৰা যোৰহাট জিলাৰ যিকোনো এখন বাগিচাত যদি মোৰ ট্ৰান্সফাৰটো হৈ যায় তেতিয়া হয়তো মই মাটি অকণমানো যদি যা যোগাৰ কৰি ল'ব পাৰোঁ তেতিয়া মই তাতে ঘৰটো সাজিব পাৰিম। মই স্বৰূপ যিদিনাই মই ইউটিউবত দেখিলোঁ প্ৰাৰ্থনাটো, মোৰ প্ৰথম প্ৰাৰ্থনাটো মই ৰাতিপুৱা কৰিছোঁ, পিছবেলালৈ মোৰ ট্ৰান্সফাৰ অৰ্ডাৰ আহিছে আৰু মোৰ যেনেকৈ ভাবিছোঁ মই তেনেকৈ হৈ আছে। আৰু মই বহুদিনৰ পৰা ভাবি আছিলোঁ মই প্ৰভুজনৰ ওচৰলৈ আহি এই মই আহি পেলাই মই কিবা এটা মনতে ভাবি থৈছিলোঁ সেইটো দিমি বুলি। আৰু মোৰ পৰিবাৰৰ তেখেতৰ অকণমান এই থাইৰয়ডৰ অকণমান প্ৰব্লেম হৈ আছে, বিভিন্ন জেগাত দেখুৱাইও মানে তেওঁ ভাল পোৱা নাই আৰু তেওঁ প্ৰাৰ্থনাটো কৰিলেই তেওঁ ভাল পায়, প্ৰাৰ্থনাটো কৰিলেই যে হ'লেই প্ৰাৰ্থনাটো কৰিলেই তেখেতে ভাল পায়। সেইকাৰণে মই তেখেতকো ক'লোঁ ব'লা আজি যাওঁ প্ৰভুজনাত লগ কৰি আহোঁ। সেয়ে আপোনাৰ ছোৱালী মোৰ ছোৱালী ডাঙৰ ছোৱালী তাই প্ৰীতি বৰদলৈ আৰু সৰুজনী ৰীতি বৰদলৈ আৰু মোৰ ডাঙৰজনী পলিটেকনিক এইবাৰ পাছ কৰিলে, তাই বিৰ কাৰণে তাই হেৰি কৰি আছে, তাৰে আশীৰ্বাদ এটা ল'বলৈ তাৰ কাৰণে আহিছিলোঁ। আৰু সৰুজনীও মই মেট্ৰিক পাছ কৰি তিতাবৰ প্ৰাগজ্যোতিষ ঠাইত দিছোঁ। মই অলপ আগতে যিটো গীত গাইছিলোঁ আপোনালোকে শুনিলে যে প্ৰথমে ঈশ্বৰৰ ৰাজ্য বিচাৰা আৰু বিচাৰা তেওঁৰ ধাৰ্মিকতা, মনতে ভবা তুমি কথাবোৰ ঈশ্বৰে যোগাব বিশ্বাস কৰা। আজি তেখেতে যেনেকৈ মনতে ভাবিলে প্ৰাৰ্থনা কৰিলে লগে লগে তেখেতলোকৰ সকলো মনৰ কথা ঈশ্বৰে শুনিলে, হয় না নহয়? আমি সেইকাৰণতে ঈশ্বৰক সদায় ধন্যবাদ দিব লাগে। তেওঁ কৈছে মই বিচৰা মাত্ৰকে পোৱা, ঈশ্বৰ কৈছে তেওঁক মানিবৰ কাৰণে ধৰ্ম ল'ব নালাগে, তেওঁক মানিবৰ কাৰণে কোনো হাঁহ কুকুৰা ছাগলী বা কোনো একো দিব নালাগে, মাত্ৰ আমি মনত ভাবিব লাগে যে প্ৰভু যীশুৱে মোক সহায় কৰিব বুলি, সেয়ে প্ৰাৰ্থনা।